ভুয়া চিকিৎসকৰ ভুয়া চিকিৎসা মৃত্যুৰ প্ৰমাণপত্ৰ দিওঁতে পৰিল ধৰা মহানগৰী লালগণেশত গ্ৰেপ্তাৰ ভুয়া চিকিৎসকজনৰ নাম প্ৰেমানন্দ ৰায় মহানগৰী লালগণেশত থকা নিউ মহামায়া মেডিকোছ নামৰ এই ফাৰ্মাচীখনত প্ৰেমানন্দ ৰায়ে চলাই আহিছিল চিকিৎসা সেৱা চিকিৎসা বিজ্ঞানৰ আনুষ্ঠানিক শিক্ষা নথকা ভুৱা চিকিৎসকগৰাকীয়ে 1983 চনৰ পৰাই ৰোগীক চিকিৎসা কৰি আহিছে মোটামুটি 16 তাৰমানে ধৰক 81 চনৰ পৰা 83 পৰা কৰি আছো 83 প্ৰেমানন্দ ৰায় দিছো সুৰেন্দ্ৰ নাৰায়ণ সেন নামৰ পশ্চিমবংগৰ এজন চিকিৎসকৰ পঞ্জীয়ন নম্বৰ জালিয়াতি কৰি চিকিৎসা চলাই আহিছিল ৰোগীক 1960 চনতে অসম মেডিকেল কাউন্সিলত সুৰেন্দ্ৰ নাৰায়ণ সেনৰ নামত পঞ্জীয়ন হৈ আছিল ৰেজিষ্ট্ৰেচন নম্বৰটো মৃত লোকৰ ডেথ চাৰ্টিফিকেট পৰ্যন্ত জালিয়াতি কৰিছিল ভুৱা চিকিৎসকজনে আমাৰ হাতত কিছুমান তেওঁ ইছ্যু কৰা ডেথ চাৰ্টিফিকেট পালোঁ সেই ডেথ চাৰ্টিফিকেটখনত এনেকুৱা এনেকুৱা ডিজিজৰ নাম লিখি থৈছে যিবিলাক ডিজিজ আমি আজিলৈকে শুনা নাই অৰিজিনেল অভাৰিয়ান প্ৰলাপ্স কাৰ্চিনোমা এনেকুৱা নাম আমি শুনা নাই তাৰপিছত কিছুমান গ্লেৰিং মিষ্টেক আছে ষ্ট্ৰকৰ স্পেলিংটো ভুল কাৰ্ডিয়কৰ স্পেলিং ভুল তেওঁ তাৰপিছত যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ প্ৰেছক্ৰিপশ্যন পেডত দিছে সেই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো 1960 এলট কৰা আছে আছাম মেডিকেল কাউন্সিলৰ সুৰেন্দ্ৰ নাৰায়ণ সেন বুলি ডক্টৰ এজনক তেওঁৰ ঘৰ ৱেষ্ট বেংগলত তো এইখিনি বস্তু যেতিয়া এভিডেঞ্চখিনি চালোঁ তেতিয়া বস্তুটো ওলাই পৰিল যে তেওঁ ফেক একো নাই তেওঁ কোৱালিফিকেশ্যন ডিগ্ৰী দেৰ ইজ নাথিং অৱশেষত আৰক্ষীৰ জালত পৰিল এই ভুৱা চিকিৎসক প্ৰেমানন্দ ৰায় উল্লেখযোগ্য যে মহানগৰীত গ্ৰেপ্তাৰ হোৱা 32 নম্বৰ ভুৱা চিকিৎসক প্ৰেমানন্দ ৰায় উদালবাকৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ৰায়ক বখিষ্টৰ পৰা উৎপল হালৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ভুৱা চিকিৎসকৰ ভুৱা চিকিৎসা মৃত্যুৰ প্ৰমাণপত্ৰ দিওঁতে পৰিল ধৰা মহানগৰীৰ লালগণেশত গ্ৰেপ্তাৰ ভুৱা চিকিৎসক ভুৱা চিকিৎসকজনৰ নাম প্ৰেমানন্দ ৰায় মহানগৰীৰ লালগণেশত থকা নিউ মহামায়া মেডিকোছ নামৰ এই ফাৰ্মাচীখনত প্ৰেমানন্দ ৰায়ে চলাই আহিছিল চিকিৎসা সেৱা চিকিৎসা বিজ্ঞানৰ আনুষ্ঠানিক শিক্ষা নথকা ভুৱা চিকিৎসকগৰাকীয়ে 1983 চনৰ পৰাই ৰোগীক চিকিৎসা কৰি আহিছে মোটামুটি 16 তাৰমানে ধৰক 81 চনৰ পৰা 83 পৰা কৰি আছো 83 প্ৰেমানন্দ ৰায় দিছো সুৰেন্দ্ৰ নাৰায়ণ সেন নামৰ পশ্চিমবংগৰ এজন চিকিৎসকৰ পঞ্জীয়ন নম্বৰ জালিয়াতি কৰি চিকিৎসা চলাই আহিছিল ৰোগীক 1960 চনতে অসম মেডিকেল কাউন্সিলত সুৰেন্দ্ৰ নাৰায়ণ সেনৰ নামত পঞ্জীয়ন হৈ আছিল ৰেজিষ্ট্ৰেচন নম্বৰটো মৃত লোকৰ ডেথ চাৰ্টিফিকেট পৰ্যন্ত জালিয়াতি কৰিছিল ভুৱা চিকিৎসকজনে আমাৰ হাতত কিছুমান তেওঁ ইছ্যু কৰা ডেথ চাৰ্টিফিকেট পালোঁ সেই ডেথ চাৰ্টিফিকেটখনত এনেকুৱা এনেকুৱা ডিজিজৰ নাম লিখি থৈছে যিবিলাক ডিজিজ আমি আজিলৈকে শুনা নাই অৰিজিনেল অভাৰিয়ান প্ৰলাপ্স কাৰ্চিনোমা এনেকুৱা নাম আমি শুনা নাই তাৰপিছত কিছুমান গ্লেৰিং মিষ্টেক আছে ষ্ট্ৰকৰ স্পেলিংটো ভুল কাৰ্ডিয়কৰ স্পেলিং ভুল তেওঁ তাৰপিছত যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ প্ৰেছক্ৰিপশ্যন পেডত দিছে সেই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো 1960 এলট কৰা আছে আছাম মেডিকেল কাউন্সিলৰ সুৰেন্দ্ৰ নাৰায়ণ সেন বুলি ডক্টৰ এজনক তেওঁৰ ঘৰ ৱেষ্ট বেংগলত তো এইখিনি বস্তু যেতিয়া এভিডেঞ্চখিনি চালোঁ তেতিয়া বস্তুটো ওলাই পৰিল যে তেওঁ ফেক একো নাই তেওঁ কোৱালিফিকেশ্যন ডিগ্ৰী দেৰ ইজ নাথিং অৱশেষত আৰক্ষীৰ জালত পৰিল এই ভুৱা চিকিৎসক প্ৰেমানন্দ ৰায় উল্লেখযোগ্য যে মহানগৰীত গ্ৰেপ্তাৰ হোৱা 32 নম্বৰ ভুৱা চিকিৎসক প্ৰেমানন্দ ৰায় উদালবাকৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ৰায়ক বখিষ্টৰ পৰা উৎপল হালৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট